নমস্কাৰ আজি মই নাৰিকল দি বনোৱা এটা পিঠাৰ ৰেচিপি শেয়াৰ কৰিছো এনেকে বনালে পিঠা কেইটা খুব কোমল হয় আৰু তেতিয়া খাবলেও খুব ভাল হয় আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপিটো শেষৰলৈকে চাই যাব এতিয়া প্ৰথমতে গেছটো অন কৰি কেৰাহীখন যেতিয়া গৰম হৈছে ইয়াতে মই এটা নাৰিকল ৰুকি লৈছিলো প্ৰায় 2 কাপ মান হ'ব নাৰিকলখিনি ইয়াতে দি ললো লগতে ইয়াতে মই দিছো আধা কাপ চেনি মিঠা আমি পিছতো ব্যৱহাৰ কৰিম গটিকে এতিয়া অলপ কমকে চেনি ব্যৱহাৰ কৰিছো চেনিখিনি খুব ভালদৰে প্ৰথমতে গলিবলৈ দিছো আৰু এনেকে কন্টিনিউ লৰাই আছো নাৰিকলৰ লাৰু বনাবৰ কাৰণে আমি যিমানখিনি ভাজি লওঁ সেই হিমানলৈকে এইখিনি ভাজি লৈছো আৰু একেবাৰে লাষ্টত ইয়াতে মই আধা চামুচ ইলাচি গুৰি দিছো 4টা ইলাচি বাকলি আঁতৰাই গুৰি কৰি লৈছিলো আৰু এইখিনি হৈ গৈছে এতিয়া গেছটো অফ কৰি দিছো আৰু বাটি এটালে গুটেইখিনি কাঢ়ি লৈছো এইখিনি আমি ভালদৰে ঠাণ্ডা হ'ব দিম এতিয়া মই কেৰাহীখন প্ৰথমতে ভালকে ধুই লৈছো আৰু ইয়াতে এতিয়া মই 1.5 কাপ পানী দিছো প্ৰথমতে 1 কাপ আৰু আধা কাপ পানী ইয়াতে দি ললো লগতে দিছো আধা চামুচ ঘিউ দিলে গোন্ধটো ভাল হয় আৰু পিঠাখিনিও খাবলৈ তেতিয়া খুব কোমল হয় লগতে দিছো আধা কাপ গুড়খিনি সৰু সৰুকে কাটি লৈছো আৰু গুড়খিনি খুব ভালকে গলিবলৈ দিছো এই ৰেচিপিটোত মই প্ৰথমতে আধা কাপ চেনি আৰু আধা কাপ গুড় ব্যৱহাৰ কৰিছো এতিয়া ইয়াতে মই 2 কাপ পিঠাগুৰি দিছো এইখিনি ভাত খোৱা চাউলৰ ৰ'দত শুকুৱাই থোৱা পিঠাগুৰি আৰু গুটেইখিনি খুব ভালকে মিক্স কৰি লৈছো এই পিঠাগুৰিখিনি আমি খুব ভালদৰে সিজাই লম আৰু গেছৰ ফ্লেমটো একেবাৰে লোত ৰাখিছো নহলে লাগি ধৰিব পাৰে আৰু এনেকৈ সিজাই ললে পিঠাখিনি খাবলৈ খুব কোমল হয় যদি আপোনালোকে কেঁচা পিঠাগুৰি ব্যৱহাৰ কৰে তেতিয়া ইয়াত পিঠাগুৰিৰ পৰিমাণটো অকমান বেছিকৈ লাগিব এতিয়া মই এনেকৈ কন্টিনিউ লাহে লাহে লৰাই আছো আৰু খুব ভালদৰে এইখিনি সিজাই লৈছো ভালকে সিজাই লোৱাৰ পিছত এইখিনি ডাঠ হৈ আহিছে আৰু অকনমান এনেকৈ হাতত লৈ লাৰু এটা টাইপত কৰি চালে খুব ধুনীয়াকৈ শেপটো লৈছে তাৰ মানে এইখিনি হৈ গৈছে এতিয়া মই এইখিনি লগে লগে প্লেট এখনলৈ উলিয়াই লৈছো আৰু হাতত অকনমান ঘি সানি লৈ এইখিনি আটা মৰাৰ দৰে মাৰি লৈছো বহুত বেছি এইখিনি মাৰিবও নালাগে কাৰণ সিজাই থোৱা আছে এতিয়া মই প্ৰথমতে অলপমান পিঠা এনেকৈ লৈ লৈছো আৰু লাৰু এটাৰ দৰে প্ৰথমতে শেপ এটা দি লৈছো এতিয়া এইখিনি মই লাহে লাহে হাতেৰে বহলাই দিছো খুব ধুনীয়াকৈ বাটি এটাৰ শেপ হোৱাকে এইখিনি মই এনেকৈ লাহে লাহে বহলাই দিছো যেহেতু পিঠাগুৰিখিনি সিজাই থোৱা আছে গতিকে খুব কোমল হৈছে আৰু এইখিনি বহুত বেছি ডাঠো নকৰিব নহলে পিঠাখিনি ভাজোতে সময়টো অকনমান বেছি লাগিব এতিয়া যিখিনি নাৰিকলৰ পুৰ আমি আগতীয়াকৈ ৰেডি কৰি ৰাখিছিলো সেইখিনি ভালকে ঠাণ্ডা হৈ গৈছে অলপমান নাৰিকলৰ পুৰ ইয়াতে এতিয়া দি লৈছো এতিয়া মই পিঠাটো খুব ভালকে এনেকৈ বন্ধ কৰি দিছো নাৰিকলখিনি যাতে অলপো বাহিৰলৈ ওলাই নাযায় সেইটো কথা ভালকে মন কৰিব আৰু ইয়াত আপোনালোকে যিকোনো শেপ দিব পাৰে মই এতিয়া প্ৰথমতে এনেকৈ অলপ হাতেৰে গোল কৰি লৈ অলপ দীঘলীয়া টাইপতে এনেকৈ শেপ এটা দিছো এয়া মোৰ এটা পিঠা ৰেডি হৈ গৈছে ঠিক একেদৰে মই বাকি পিঠাখিনিও বনাই লম আৰু এটা মই আপোনালোকক বনাই দেখুৱাইছো একেদৰে মই প্ৰথমতে অকনমান লৈ লাৰু এটাৰ দৰে শেপ এটা কৰি লৈছো আৰু খুব ভালদৰে লাহে লাহে এনেকৈ বহলাই দিছো পিঠাটো যাতে বহুত বেছি ডাঠ নহয় সেইটো কথা মন কৰিব নহলে বেছি ডাঠ হলে পিঠাখিনি সিজিবৰ কাৰণেও সময়টো টান লাগে আৰু তেতিয়া খাবলৈও ইমান ভাল নহয়গে এতিয়া ইয়াতে আকৌ আগৰ দৰে নাৰিকলৰ পুৰ ভৰাই লৈছো আৰু চাৰিওফালে ভালকে বন্ধ কৰি দিছো একেদৰে মই গোটেই পিঠাখিনি বনাই ললো আৰু এতিয়া এইখিনি খুব ভালদৰে আমি ফ্ৰাই কৰি লম গেছটো অন কৰি প্ৰথমতে কেৰাহীখন ভালকৈ গৰম হ'বলৈ দিলো আৰু ইয়াতে মই ৰিফাইন তেল দিছো
আপোনালোকে মিঠাতেলো দিব পাৰে। এতিয়া তেলখিনি যেতিয়া ভালদৰে গৰম হৈছে প্ৰথমতে এনেকৈ 3টা পিঠা দিছোঁ। অলপ অলপকৈ এনেকৈ দিয়েই মই গোটেই পিঠাখিনি ফ্ৰাই কৰি ল'ম আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ। পিঠাখিনি ফ্ৰাই কৰোঁতে বেছি হাই ফ্লেমত ফ্ৰাই নকৰিব, নহ'লে ওপৰটো সোনকালে ৰঙচুৱা হ'ব কিন্তু ভিতৰখিনি গৈ ভালকৈ নিসিজিবগৈ। গতিকে গেছৰ ফ্লেমটো অলপ কমাই লৈ এনেকৈ মই গোটেই পিঠাখিনি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি লৈছোঁ। এয়া মোৰ প্ৰথম 3টা পিঠা ফ্ৰাই কৰি লোৱা হৈ গৈছে। ঠিক একেদৰে মই এনেকৈ 3টা মানকৈ দি গোটেই পিঠাখিনি ফ্ৰাই কৰি লৈছোঁ। এই পিঠাখিনিত যিহেতু নাৰিকল দিয়া আছে গতিকে পিঠাখিনি খাবলৈ বিৰাটেই টেষ্টি হয় আৰু এনেকৈ ফ্ৰাই কৰি থোৱাৰ কাৰণে পিঠাকেইটা সোনকালে বেয়াও নহয়। এয়া মোৰ দ্বিতীয়খিনি পিঠাও ফ্ৰাই কৰি লোৱা হৈ গ'ল। ঠিক একেদৰেই মই বাকী পিঠাখিনিও ফ্ৰাই কৰি ল'লোঁ আৰু এয়া গোটেই পিঠাখিনি ৰেডি হৈ গ'ল। আশা কৰিছোঁ আপোনালোকে আজিৰ এই পিঠাৰ ৰেচিপিটো চাই ভাল পালে। আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। এতিয়া মই এটা আপোনালোকক এয়া ভাঙি দেখুৱাইছোঁ। এয়া চাওক, পিঠাকেইটা ভিতৰটো খুব কোমল হৈছে আৰু এনেকৈ নাৰিকলৰ পুৰ দিয়াৰ কাৰণে বিশেষকৈ বেছি টেষ্টি হৈছে পিঠাকেইটা আৰু বাহিৰৰ ছাইডটো পূৰা ক্ৰিস্পি। ট্ৰাই কৰি চাব যদি আপোনালোকে আগতে এনেকৈ বনোৱা নাই।